সাহিত্যপ্ৰাণ প্ৰফুল্লচন্দ্ৰ বৰাৰ কবিতা হামদৈ পথাৰৰ কৃষকজন গ'লগৈ। আবৃত্তিকাৰ নয়নতৰা বৰা। এনেকৈয়ে নামি আহিল আঁৰ কাপোৰ। মানুহজনে নাঙল জুঙলি সামৰি থলে। সুদীৰ্ঘ বক্তৃতাবোৰৰ জ্যোতি পৰিল। কলমটোৰ চিয়াহীও শুকাই গ'ল। নুমাই গ'ল আশা আৰু প্ৰত্যয় ভৰা এজুৰি সতৃষ্ণ নয়নৰ পোহৰ। এতিয়া আকাশত ডাৱৰৰ চকুলো। আঘোণৰ নিয়ৰসনা ধাননি উচুপি উঠিল। চাহ গছবোৰ কুঁৱলীৰ আৰে আৰে সেমেকি থাকিল। তুমি খোজকাঢ়ি চাইকেল চলাই যোৱা পথবোৰ বাট চাই ৰ'ল তোমাৰ শেষ যাত্ৰাৰ বাবে। তোমাৰ পিছে পিছে দৈয়াঙৰ মাটিলৈ খোজ লৈছে তোমাৰ কথা, তোমাৰ লেখা আৰু কামৰ ধ্বনি প্ৰতিধ্বনিবোৰে। হামদৈ পথাৰ, দৈয়াং ছচিয়েলিষ্ট পথাৰৰ সেমেকা মাটিত উচুপনি উঠিছে। উচুপি থাকিব তাৰ ধূলিকণা আকাশ বতাহে। তুমি থাকিবা নিতৌ হাতত নাঙল, হাতত কাঁচি থকা হালোৱা বোৱনী দাৱনীৰ কলিজাৰ ধমনীত। সময় আহিব যাব। তুমি থাকিবা নিৰন্ন মানুহৰ হিয়াৰ তলিত। মানুহে জয়ধ্বনি দিব তুমি মৃত্যুঞ্জয় নায়ক বুলি, বন্ধু বুলি, পিতৃ বুলি। তুমি থাকিবা। থাকিব তোমাৰ অনুগত সমদল। হাতে হাতে চিনাকি নিচান। হৃদয়ত থাকিব এখনি ছবি। তুমি মৃত্যুঞ্জয়।